বহুদিন অপেক্ষার অন্তত আজি 30 আগস্ট 2023 এই দিনটোত আজি স্মরণীয় হয়ে রব অসমৰ মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মাদেবর বহুত চেষ্টার ফলত 420 কোটি টাকা ব্যয়ে আজি মালিগাঁও পুরনিয়া সেতুখন উদ্বোধন হবলৈ গৈ আছে আৰু কেইটামান মুহূর্তৰ পাছতে উদ্বোধন কৰা হ'ব আৰু তাৰে কিছু দৃশ্যাংশ আপোনালোকৰ মাজলৈ মই লৈ আহিম আপোনালোকে কেনেকুৱা পাই জনাব আৰু কিমান সুন্দৰ কৰি এই পুৰণি সেতুখন বনাইছে সঁচাকৈ মানে তেখেতক বহুত শলাগ ল'ব লাগিব এই চৰকাৰখনক শলাগ ল'ব লাগিব কিয়নো ইমান যানজঁট আজি 3-4 বছৰেৰে মানুহৰ এই মালিগাঁও বুলি ক'লে ইফালে আহিব ইচ্ছা নকৰে কিন্তু আজি সেই দিনটোৰ পৰা আমি পৰিত্ৰাণ পাবলৈ আগবাঢ়ি আছো মাত্ৰ কেইটামান মুহূৰ্তৰ পাছত এই গেটটো অপেন কৰি দিয়া হ'ব আৰু আমি ওপৰত গৈ চেলফিও মাৰিম লগতে আপোনালোকক সকলো দৃশ্যাংশ দেখুৱাম এতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ এই উৰণীয়া সেতুখনৰ নাম নীলাচল ৰখা হৈছে খুব এটি সুন্দৰ নাম কিয়নো নীলাচল মা কামাখ্যা দেৱী অৱস্থিত এখন পাহাৰ যিখনৰ নাম নীলাচল সমগ্ৰ মোটামুটি বিশ্বতে জানে বুলি ক'ব লাগিব মা কামাখ্যা আৰু সেই নামেৰে নামাকৰণ কৰাৰ কাৰণে আমি বহুত আনন্দিত হৈছোঁ আৰু আলফুলিত হৈছোঁ আৰু ভাল লাগিছে কি সুন্দৰকৈ ৱালখনত মানে যিটো ব্ৰিজৰ খুঁটাবোৰত কি ধুনীয়া অংকন কৰিছে সঁচাকৈ চাই থাকিব মন যায় কিন্তু খোজকাঢ়ি যোৱাটো সম্ভৱ নহয় বহুত দীঘল সেইকাৰণে গাড়ীত গ'লে মানে ভালকৈ আপোনালোকক দেখুৱাব পৰা নাই মানে স্পীড লৈ আছেতো গাড়ী আৰু সেইকাৰণে অলপ অলপকৈ হ'লেও দেখাইছোঁ কিন্তু সঁচাকৈ গুৱাহাটীৰ বৃহত্তম মানে সকলোতকৈ দীঘল এইখনে হ'ব উৰণীয়া সেতু আৰু ইয়াক সঁচাকৈ ৰং তুলিকাৰে বহুত সুন্দৰ কৰি সজাই পৰাই তোলা হৈছে যদিও এইবোৰ কিমান দিন থাকে যিহে আমাৰ মানে মানুহবোৰ মানে তামোল খাব চিখৰ খাব খাই পিক পেলাই কিমান দিন এই বস্তুটো মানে ৰাখিব পাৰে সেইটোহে মেইন পৰিলক্ষিত হ'ব আৰু কেইদিন পাছতহে আমি গম পাম কিন্তু আজি যিটো পৰিৱেশ দেখিলোঁ সঁচাকৈ সেউজীয়া এই ধৰণীখনৰ অসম সঁচাকৈ চিৰসেউজীয়া আৰু তাত যিবোৰ অংকন কৰা হৈছে যে প্ৰাকৃতিক চিহ্ন বান্দৰ চৰাই চিকুটি সকলো দেখি সঁচাকৈ খুব ভাল লাগিছে এইখিনি ৰাতিৰ এৰিয়াৰ ওপৰত আৰু এটা মই ভিডিঅ' বনাম আৰু আপোনালোকৰ মাজলৈ লৈ আহিম ৰাতিৰ পৰিৱেশটো আপোনালোকক দেখাম কিমান মনোমোহা হ'ব কল্পনা কৰিব নোৱাৰোঁ এতিয়া সেইকাৰণে ইমান গৰমত নোৱাৰিম এই পেণ্ডেলটো ব্ৰিজৰ তলতে পতা হৈছে আৰু কিছু সময় পাছত ইয়াত মাননীয় মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শর্মা ছাৰ আহি উপস্থিত হ'ব আৰু ইয়াত তেখেতৰ বহুমূলীয়া বক্তব্য দাঙি ধৰিব